हेलो एवरीवन, आको नतुन एटा ब्लॉगर कारणे आमी आहिसो आजि इको पार्क जो सुहुरार आसे आपुनार सेरापुंजी ब्रा 3 किलोमीटर मान हबो इको पार्क कोन इयात आपुनार पार्किंग अर सुबिधा आसे पार्किंग जितु आसे आपुनार जथेष्ट डांगर आर लगते बहु मार्केट आसे आपुनार कोन कोन जितु पाइन गसो कोन हे कोन तु इयात बड धुनिया के हजाय बिके इको पार्कर एखन मेन गेट दे अपने एंट्री होम तक यात इको गेस्ट हाउस हो पाबो एर फ्रंट जेतु एरिया एबो अपना भितर मार्केट আছে কিন্তু মার্কেটৰ বস্তুবোৰ দাম বহুত বেছি আৰু এই পার্কখনত বেছিভাগ ওয়াটার আপোনাৰ যিবোৰ স্পোর্টস আছে এবোৰ পাবো সুইমিং অৰ পৰা আদি কৰি সকলোখিনি ফেমিলি পার্ক বিশেষকৈ এখন ফেমিলি পার্ক হয় ফেমিলি কাৰণে বহুত ভাল ল'ৰা ছোৱালীয়ে বহুত ভাল পাই গৈ সৰু সৰু ল'ৰা ছোৱালীৰ কাৰণে জুলনা লগতে ডাঙৰ মানুহে খেলিব পাৰে ওপৰৰ পৰা আপোনাৰ বাংলাদেশো দেখি পায় গোটেই এৰিয়াটো আপোনাৰ দেখি পায় ইয়াত সৰু ল'ৰা ছোৱালীয়ে পানীত খেলি ভাল পায় বহুত সৰু ল'ৰা ছোৱালী ইয়াত পানীত আপোনাৰ চুইমিং কৰি থাকে বেছিভাগে পানীটো বহুত পৰিষ্কাৰ হয় ইয়াৰ পানীখিনি আমি আগলৈ নগ'লোঁ সেই আগত আপোনাৰ আৰু এটা আছে বস্তু তাত চাবলগীয়া যেনেকৈ জলপ্ৰপাত এটা আছে এডোখৰ অকণমান যাব লাগিব এৰিয়াটো কিন্তু বহুত ডাঙৰ হয় আপুনি তাত দিনটো অতিবাহিত কৰিব পাৰিব টাইমটো কেনেকৈ পাৰ হৈ যাব আপুনি গমেই নাপাব ঠিক আছে।